অহা 25 তাৰিখে দিব এইচএছৰ ৰিজাল্ট। সো যিসকল এইচএছৰ ষ্টুডেণ্ট এই ভিডিঅ'টো চাই আছে সঁচাকৈ বহুত হয়তো তোমালোকৰ ভয় লাগিছে, কিন্তু আজি ভয় লগা কথাখিনিৰ কথা বেলেগ দিনা কম, কিন্তু আজি কম তোমালোকৰ ৰিজাল্টবিলাক তোমালোকে অতি সহজে কেনেদৰে চাবা। যদি তোমালোকে এই ভিডিঅ'টো 25 তাৰিখে নাইবা তাৰ আগতে চাই আছা তেনেহ'লে এইখিনি কথা তোমালোকৰ কাৰণে দৰকাৰী, কাৰণ এইখিনি কথাৰ পিছতহে আপোনালোকৰ ৰিজাল্ট চাবলৈ অতি সহজ হ'ব। এই ভিডিঅ'টো স্পন্সৰ কৰিছে ৰজধন নামৰ এটা এপে। এই এপটো ব্যৱহাৰ কৰি আপোনালোকে নিতৌ টকা উপাৰ্জন কৰিব পাৰিব। এই এপটো বিভিন্ন ইউটিউবাৰে আপোনালোকে হয়তো শ্বেয়াৰ কৰিছে, কিন্তু এতিয়ালৈকে হয়তো আপোনালোকে এই এপটো ইনষ্টল কৰা নাই। যদি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনৰ বক্সৰ পৰা লিংকত গৈ আপোনালোকে এই এপটো ইনষ্টল কৰি লয় তেনেহ'লে আপোনালোকে 25 টকা পাবলৈ সক্ষম হ'ব, আৰু লগতে ইয়াত থকা নিতৌ আৰ্টিকেলবিলাক পঢ়ি বা আপোনালোকে এই আৰ্টিকেলবিলাক হোৱাটছএপ ফেচবুকত যদি শ্বেয়াৰ কৰি আপোনালোকে নিতৌ টকা পাবলৈ সক্ষম হ'ব, আৰু লগতে যদি আপোনালোকৰ বন্ধু বান্ধৱীসকল এই এপটো শ্বেয়াৰ কৰে তেনেহ'লে টকা পাবলৈ সক্ষম হ'ব। আৰু লগতে এই স্ক্ৰীনত দিয়া কোডটো আৰু ডেছক্ৰিপশ্যন বক্সতো আছে এই কোডটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে অতিৰিক্ত 25 টকা পাবলৈ সক্ষম হ'ব। চ' যিসকলে সদায় টকা উপাৰ্জন কৰিব বিচাৰে বা এপটোৰ নামটো শুনিছে কিন্তু এতিয়ালৈকে ইনষ্টল কৰা নাই, জল্দি যাওক ডেছক্ৰিপশ্যন বক্সত অ'পেন কৰক আৰু আপোনালোকে এপটো ইনষ্টল কৰি লওক। ৰিজাল্ট দিব 25 তাৰিখে। চ' যদি আপোনালোকে বিভিন্ন পদ্ধতি থাকে, SMS যোগে আপোনালোকে চাব পাৰিব, ইণ্টাৰনেট যোগে আপোনালোকে চাব পাৰিব, আৰু বিভিন্ন পদ্ধতিৰ সহায়ত আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব, আৰু লগতে আপোনালোকৰ কলেজতো আপোনালোকৰ ৰিজাল্টসমূহ ৰাতিপুৱা 11 বজাৰ লগে লগে উপলব্ধ হৈ পৰিব। কিন্তু ৰিজাল্ট দিয়াৰ দিনাখন কি হয় যে সকলোৰে মনত এটা উৎসুকতা থাকে যে কিমান জল্দি আপোনাৰ ৰিজাল্টটো চাব পাৰোঁ, আৰু সেইকাৰণে কি হয় চাওক, আপোনালোকৰ যিটো আমাৰ অফিচিয়েল লিংক থাকে বা সহজ লিংকবিলাক থাকে লিখাত, সেইবিলাক লিংকত ছাৰ্ভাৰটো আটাইতকৈ সহজে ডাউন হৈ যায়, কাৰণ বহুতখিনি ইউজাৰ সেই সময়ত গৈ পায়। তো আপোনালোকে কি কৰিব, মই ডেছক্ৰিপশ্যন বক্সত যিবিলাক লিংক মানুহে সহজে অ'পেন নকৰে সেইবিলাক লিংক মই ৰিজাল্ট চোৱা লিংক অৰ্থাৎ ৱেবছাইটবিলাক মই আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত 25 তাৰিখৰ দিনা আপোনালোকে দি দিম। যদি আপোনালোকে ভিডিঅ'টো 25 তাৰিখে চাই আছে তেনেহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত যাওক, আপোনালোকে দেখা পাব কিছুমান লিংক, যিবিলাক লিংকত ক্লিক কৰি আপোনালোকৰ ৰিজাল্ট আপোনালোকে 1 মিনিটৰ ভিতৰত চাব পাৰিব। আৰু এই কথাটো আপোনালোকে কি কৰক যে হয়তো আপোনালোকৰ এই ভিডিঅ'টো যদি 25 তাৰিখৰ আগতে চাই আছে তেনেহ'লে আপোনালোকে কি কৰক যে কাৰোবাৰ হয়তো হোৱাটছএপত আপোনালোকে চেণ্ড কৰি থওক। যেতিয়া আপোনালোকৰ সেই দিনা 25 তাৰিখৰ দিনা ৰাতিপুৱাই আহে আপোনালোকৰ সেই ইনবক্সত গৈ আপোনালোকে লিংকটো অ'পেন কৰিব পাৰে, আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলকো এই কথাটো জনাই দিয়ক যাতে অতি সহজে তেওঁলোকে 1 মিনিটৰ ভিতৰত তেওঁলোকৰ ৰিজাল্টটো চাব পাৰে। চ' বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদি এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব, আৰু লগতে মোৰ আপলোড ভিডিঅ'বিলাকো চেক ইন কৰিব। তাতে কলিকতা মুম্বাই, জয় আই অসম।